মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে বিশেষ আপডেট লৈ আহিছোঁ। কথাটো হ'ল তোমালোকৰ মেট্ৰিক পৰীক্ষাত ছাবজেক্ট 6টা। এই 6টা ছাবজেক্টৰ 5টা ছাবজেক্ট তোমালোকে সলনি কৰিব নোৱাৰা। কিন্তু যিটো তোমালোকৰ ইলেক্টিভ ছাবজেক্ট, তোমালোকে যদি ইলেক্টিভ ছাবজেক্টটো সলনি কৰিব বিচৰা তেতিয়াহ'লে তাৰ কাৰণে এটা সুবৰ্ণ সুযোগ আহিছে। সেবাৰ ফালৰ পৰা এই সুবৰ্ণ সুযোগটো দিয়া হৈছে। ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। মই আকৌ এবাৰ ৰিপিট কৰিছোঁ, তুমি যদি দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰী, তুমি যদি বৰ্তমান হিন্দী লৈ আছা, জিঅ'গ্ৰাফি ল'ব বিচৰা, সংস্কৃত লৈ আছা, হিন্দী ল'ব বিচৰা, এডভান্স মেথছ লৈ আছা, জিঅ'গ্ৰাফি ল'ব বিচৰা বা এনেকুৱা ধৰণৰ ছাবজেক্ট সলনি কৰিব বিচৰা, তেতিয়াহ'লে তোমালোকৰ কাৰণে সুবৰ্ণ সুযোগ। 31 অক্টোবৰ তাৰিখৰ আগত তোমালোকে ছাবজেক্ট সলনি কৰিব পাৰিবা। গতিকে কেনেকুৱা ধৰণে ছাবজেক্ট সলনি কৰিব পাৰিবা সেই প্ৰচেছটো মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম আৰু অফিচিয়েল নটিফিকেশ্যনখন তোমালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। ছাত্ৰ-ছাত্ৰীসকল, এইখন হৈছে ব'ৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ তৰফৰ পৰা অহা এখন বিশেষ নটিফিকেশ্যন। এই নটিফিকেশ্যনখনত কি কৈছে তোমালোকক এতিয়া মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। এই নটিফিকেশ্যনখন 29 ছেপ্টেম্বৰ 2022 চনত প্ৰকাশ পাইছে আৰু আমাৰ বিদ্যালয়সমূহলৈকে পঠোৱা হৈছে। ইয়াতে কি কৈছে চাওক, ইট ইজ ফৰ দি ইনফৰমেশ্যন অফ অল কনচাৰ্ণ স্কুল ডেট ফৰ দ্য ষ্টুডেণ্টছ who are going to appear in the forthcoming HSLC examination 2023 for any subject correction it has to be applied online before the form fill up of HSLC Assam High Madrasa Examination 2023 অৰ্থাৎ HSLC examination আৰু অসম হাই মাদ্ৰাছা এক্সামিনেশ্যনৰ ফৰ্ম ফিল আপ হোৱাৰ আগতে অৰ্থাৎ 2023 চনত যি অসম মেট্ৰিক পৰীক্ষা আৰু অসম হাই মাদ্ৰাছা পৰীক্ষা অনুষ্ঠিত হ'ব, তাৰ আগতে কাৰোবাৰ যদি ছাবজেক্ট কাৰেকশ্যন কৰিবলগীয়া আছে ছাবজেক্ট কাৰেকশ্যন কৰিব পাৰিব। তাৰ কাৰণে কি কৰিব লাগিব? ফৰ এপ্লাইং অনলাইন কাইণ্ডলি ভিজিট দি ৱেবছাইট seba-service.in। ইতিমধ্যে সেৱাৰ তৰফৰ পৰা seba-services.in বুলি এটা পৰ্টেল মুকলি কৰা হৈছে। তাতে বিভিন্ন ধৰণৰ ব্যৱস্থা আছে। গতিকে এই সেৱা ছাৰ্ভিচেছ পৰ্টেলৰ জৰিয়তে তোমালোকে ছাবজেক্ট কি কৰিব পাৰিবা? সলনি কৰিব পাৰিবা। লাষ্ট ডেট ফৰ এপ্লাইং ছাবজেক্ট কাৰেকশ্যন ইজ 13 অক্টোবৰ 2022। অৰ্থাৎ 2022 চনৰ অক্টোবৰ মাহৰ 30 তাৰিখৰ আগতে তোমালোকে এই কাৰেকশ্যন কৰিব পাৰিবা। কাৰেকশ্যনটো কি এনেকুৱা ধৰণে কৰিব লাগিব, তাৰ কাৰণে কি কি আছে মই কথাখিনি ক'ম। ইয়াতে চোৱা, নো ছাবজেক্ট কাৰেকশ্যন উইল বি এলাউ আফটাৰ দি ইছ্যু অফ এডমিট কাৰ্ড। এতিয়া তোমালোকৰ এডমিট কাৰ্ড কিছুদিনৰ পিছত এলাউ হ'ব, মানে ইছ্যু হ'ব। গতিকে এডমিট কাৰ্ড ইছ্যু হোৱাৰ পিছত কিন্তু ছাবজেক্ট সলনি নহয়, কাৰণ এডমিট কাৰ্ডত ছাবজেক্ট লিখা থাকে। গতিকে তাৰ আগতে তোমালোকে ছাবজেক্টটো কাৰেকশ্যন কৰিব পাৰিবা। নো কেণ্ডিডেট উইল বি এলাউ টু চেঞ্জ হিজ আৰ ছাবজেক্ট ইন দি এক্সামিনেশ্যন ডে। যোনদিনা পৰীক্ষা অনুষ্ঠিত হ'ব সেইদিনা তুমি যদি ভাবি যোৱা যে এডমিটত যদি জিঅ'গ্ৰাফি আছে, সেইদিনা যদি তুমি এডভান্স দিম বুলি ভাবিছা, সলনি কৰিব নোৱাৰিবা। All the head of the institution must ensure that the subject changes if needed are done before the form fill up that is by 13 October 2022। গতিকে প্ৰত্যেকখন বিদ্যালয়ৰে হেড অফ দি ইনষ্টিটিউট অৰ্থাৎ প্ৰধান শিক্ষক, হেডমাষ্টাৰ আৰু প্ৰিন্সিপাল সকললৈকে কথাটো কোৱা হৈছে যে যদি আপোনালোকৰ বিদ্যালয়ৰ কোনোবা ছাত্ৰ-ছাত্ৰীয়ে ছাবজেক্ট কাৰেকশ্যন কৰিব বিচাৰে তেতিয়াহ'লে কি কৰিব পাৰিব? 31 অক্টোবৰৰ আগতে ছাবজেক্ট কাৰেকশ্যন কৰিব পাৰিব। গতিকে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ যদি ছাবজেক্ট কাৰেকশ্যন কৰিবলগীয়া আছে তোমালোকে নিৰ্দিষ্ট বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু কেৰাণীৰ লগত যোগাযোগ কৰিবা। ধন্যবাদ।